গুড মৰ্ণিং অসম। এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো, সদায় লৈ অহাৰ দৰে। আজি বন্ধুসকল আহাৰ মাহৰ 19 তাৰিখ, জুলাই মাহৰ 4 তাৰিখ, বৃহস্পতিবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দ, শ্ৰী শ্ৰী জগন্নাথ দেৱৰ ৰথযাত্ৰা হয় আজি, আৰু লগতে ক'ম হীৰেণ ভট্টাচাৰ্যৰ স্মৃতি দিৱস। তিথি শুক্লা দ্বিতীয়া তিথি, নক্ষত্ৰ পূজ্যা নক্ষত্ৰ, জন্মৰাশি কৰ্কট ৰাশিৰ জন্মৰাশি। সূৰ্য আজি উদয় হ'ব 4:31 আৰু সূৰ্য অস্ত যাব 6:15। হয় বন্ধুসকল, তেতিয়াহ'লে আহক আমি আৰম্ভ কৰোঁ আজিৰ দিনটোৰ ৰাশিফল। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আমি বেছি দেৰি নকৰি পোনপ্ৰথমেই মেঘ ৰাশিটো আৰম্ভ কৰিছোঁ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত কোনো ব্যক্তিৰ দুখৰ খবৰ আহিব পাৰে আৰু তাৰ লগে লগে বিবাহ প্ৰস্তাৱ নাকচ আজি আপোনালোকৰ হ'ব পাৰে। দূৰ ভ্ৰমণ নকৰাই ভাল, সন্তানৰ শুভ নহ'ব পাৰে আৰু পাৰিবাৰিক জীৱনত বন্ধুসকল আজি আপোনালোকৰ কণ্ডল দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল, তাৰ লগে লগে শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। পোহনীয়া জীৱ জন্তুৰ ঘৰৰ হানি হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰৰ পৰা মূল্যৱান বস্তু হেৰাব পাৰে, চাকৰিয়ালসকলৰ দায়িত্ব বাঢ়িব, স্বাস্থ্যজনীয় সমস্যাত ভুগিব পাৰে আজি আপোনালোকে, সন্তানৰ ভুলৰ কাৰণে আজি আপোনালোকে বহুত কষ্ট পাব পাৰে। তাৰপিছতেই বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল, ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা আপোনালোকক দেখিবলৈ আজি পোৱা যায়। ইয়াৰ পিছতে আমি আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ, সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ আজিৰ উন্নতিৰ যুগ দেখিবলৈ পোৱা যায় আৰু চাকৰিয়ালসকলৰ বেয়া দেখা নাযায়। নিজৰ লোকৰ কোনো সংবাদে আজি আনন্দ দিব আপোনাক আৰু তাৰ লগে লগে বিদ্যাত আশা কৰাৰ মতে ফল পোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ ভাল, প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আৰু নতুন কামৰ সন্ধান আজি আপোনালোকে পাব পাৰে। ইয়াৰ পিছতে আজি আমি আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰি বা আন কোনো ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ বাধা আছে, কিন্তু মনত বল ৰাখিলে বন্ধুসকল সেই বাধা আজিৰ দিনটোত আপোনালোকে আঁতৰাব পাৰিব। যান বাহন ক্ৰয় কৰিব পাৰে, কিছু মাংগলিক কামত আপোনালোকে আজি যোগদান দিয়াটো ভাল আৰু নিবনুৱাৰ কাৰণে দিনটোৰ আশাৰ বতৰা দেখিবলৈ পোৱা যায়। উচ্চ শিক্ষাৰ লাভৰ কাৰণে আজি আপোনাৰ বিদেশ যাত্ৰা হ'ব পাৰে আৰু সেই যাত্ৰাৰ কাৰণে আজি আপোনালোকে যোগাযোগ কৰিব পাৰে। তাৰ লগে লগে ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া নহয় আৰু ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ জিভা বা দাঁতৰ বেমাৰত ভুগিবলগীয়া হ'ব পাৰে, তেনে আশংকা আজি দেখিবলৈ পোৱা যায়। মামলা মোকদ্দমাত যদি লগত জড়িত আপোনালোক, তেতিয়াহ'লে আপোনালোকৰ দিনটোৰ শুভ আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ ভালেই, আৰ্থিকভাৱে উন্নতিৰ যুগো দেখিবলৈ পোৱা যায়। উপাৰ্জনৰ পথ আজি মুকলি হ'ব আৰু বিয়া বাৰুৰ ক্ষেত্ৰত ফলাফল ভাল নহ'ব পাৰে। নিবনুৱাসকলৰ কাৰণে দিনটোৰ বেয়া নহয় আৰু বন্ধুৰ পৰা আজিৰ দিনটোৰ উপকৃত হ'ব, তাৰ লগে লগে বন্ধুৰ সংখ্যা বাঢ়িব পাৰে আজি আপোনালোকৰ। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো সংবাদে আজি ঘৰত আপোনালোকৰ আনন্দ দিব। ঘৰত মাংগলিক অনুষ্ঠান বা কৰিলে আপোনালোকৰ দিনটোৰ বেয়া নহ'ব। কৰ্মসংস্থাপনৰ কাৰণে আজিৰ দিনটোৰ বিশেষ লক্ষণীয়, দাম্পত্যত ভাল নহ'ব, তৰ্ক বিতৰ্ক নকৰাই ভাল আজি আপোনালোকে কাৰো লগত, সন্তানৰ বেয়া নহয়, উপাৰ্জনত ভাল দেখা যায়, ভ্ৰমণ ৰদ কৰিব পাৰে আজি আপোনালোকে, আৰু তাৰ লগে লগে কম বন্ধুসকল প্ৰেমত আশাবাদী দেখিবলৈ আজি আপোনালোকক পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ
কৰ্মত ৰদ বতাহ আৰু পাৰিবাৰিক দিশতো আজি আপোনালোকৰ ভাল আৰু কৰ্মক্ষেত্ৰত বন্ধুসকল আপোনালোকে হয়তো বুজি নাপালে ৰদ বতাহ বা পৰিৱৰ্তন হ'ব পাৰে। ইয়াৰ পিছতে কম বন্ধুসকল আজি কোনো বাতৰিৰ আশাৰ আহিব পাৰে, তাৰ লগে লগে ফুৰাচকাৰ কৰোঁতে আজি অকণমান সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিব। চুবুৰীয়াৰ লগত হোৱা জামেলাই আজি বন্ধুসকল বেছি দূৰ আগবাঢ়ি যাব পাৰে, প্ৰেমত মধ্যম ফল আশা কৰিব পৰা যায় আপোনালোকৰ। ইয়াৰ পিছতেই আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ আজি চেষ্টা কৰিব আৰু কৰ্মপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ দিনটোৰ মধ্যম আৰু অৱশ্যে বদলি হ'ব পাৰে। ঘৰুৱা দিশত আপোনালোকৰ দিনটোৰ বেয়া নহয়, যান বাহন আদি ক্ৰয় কৰিব পাৰে, স্বাস্থ্যৰ মধ্যম ফল আশা কৰিব পাৰি, প্ৰেমত চিন্তা থাকিব আজি আপোনালোকৰ। ইয়াৰ পিছতে আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সমস্যাই দেখা দিব পাৰে, তথাপিও ভাটিবেলালৈ কিছু হ'লেও সমস্যাৰ সমাধান কৰিব পাৰিব। ইয়াৰ লগতে ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়, শৰীৰৰ খুব ভালে নাথাকিব পাৰে, প্ৰেমত আনন্দ, লিভাৰ বা তাৰ লগে লগে বেমাৰ কিছু পৰিমাণে আপোনালোকৰ বৃদ্ধি হ'ব পাৰে। আজি আপোনালোকৰ সুনাম বৃদ্ধি হোৱাৰ যোগো দেখিবলৈ পোৱা যায়। লগতে ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যোগ, শিক্ষাত বৰ ভাল দেখা নাযায়, বাধা বিঘিনি থাকিব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। আৰ্থিক দিশত বেয়া নহয় আজি আপোনালোকৰ, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম বুলিব পাৰি। শত্ৰুৱে ক্ষতি কৰিব পাৰে আজি আপোনালোকক, তাৰ লগে লগে ভ্ৰমণ নহ'ব পাৰে, সন্তানৰ মধ্যম ফল আশা কৰিব পাৰি আৰু দাম্পত্যত মধ্যম, প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামৰ বাবে বিশেষ সন্মান বৃদ্ধি, তাৰ লগে লগে নতুন মাটি বাৰী আদি ক্ৰয় কৰিব পাৰে। নিজৰ পত্নীৰ স্বাস্থ্যৰ প্ৰতি আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। কৰ্মত পদোন্নতিৰ আশা দেখিবলৈ পোৱা যায়। বিদ্যাত বাধা আছে, ভ্ৰমণ ৰদ হ'ব পাৰে, উপাৰ্জন বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায় আপোনালোকৰ। ইয়াৰ লগে লগে প্ৰেমত বন্ধুৰ কথা মতে আজি চলিলে অলপ বিপদত ঘটিব পাৰে আপোনালোকৰ। ইয়াৰ পিছত আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত উন্নতিৰ যোগ, ৰাজহুৱা কামত বিশেষ দায়িত্ব বৃদ্ধি, লগতে সামাজিক ব্যস্ততা বাঢ়িব। সৰু সুৰা ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ বেয়া নহয়, তাৰ লগে লগে কম কোনো গুৰুত্বপূৰ্ণ কামত আজি আপোনালোকৰ দিনটো নিয়োজিত হৈ থাকিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থী আৰু নিবনুৱাসকলৰ কাৰণে আজি চেষ্টা কৰিব লাগিব আৰু পাৰিবাৰিক দিশত দায় দায়িত্ব যথেষ্ট বাঢ়িব পাৰে, প্ৰেমত ভালেই দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু লগতে কম, যদি বন্ধুসকল আমাৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ 3 বজাত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল নমস্কাৰ।